Hello students, আজি মই কম্পিউটাৰ ফাণ্ডামেণ্টেলছৰ থিওৰীৰ পাৰ্ট 7 ভিডিঅ' লৈ আহিছোঁ। তোমালোকে আগৰ ভিডিঅ'বোৰ যদি চোৱা নাই তেতিয়াহ'লে তোমালোকে প্লেলিষ্টৰ পৰা চাই ল'ব পাৰা। আজিৰ ভিডিঅ'ত আমি কম্পিউটাৰৰ বিভিন্ন কম্পনেণ্টছবিলাকৰ মাজত ইণ্টাৰকানেকশ্যনছবোৰ চাম। তাৰ মাজত ডাটা ট্ৰান্সফাৰ কিদৰে হয় আমি সেইটো বিষয়ে চাম আৰু কম্পিউটাৰৰ মেমৰি ওপৰত চাম যে কম্পিউটাৰৰ মেমৰি কিমান প্ৰকাৰৰ হয়। আমি ইন ডিটেইলছত যাম যাতে মেমৰিৰ ওপৰত যিকোনো প্ৰশ্নই নাহকে তোমালোকে পৰীক্ষাত ভালদৰে এনসাৰ কৰিব পাৰা কাৰেক্টলি। সো আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। ভিডিঅ'টো যদি তোমালোকে ভাল পোৱা তেতিয়াহ'লে লাইক শ্বেয়াৰ কৰিবা, চেনেলটো ছাবস্ক্ৰাইব কৰি থবা যাতে পৰৱৰ্তী সময়ত তোমালোকে এনেকুৱা ধৰণৰ ভিডিঅ'বোৰ পাই থাকা। সো আমি ফাৰ্ষ্ট টপিকটো চাই লৈছোঁ। আমাৰ ইয়াতে দিয়া আছে ইণ্টাৰকানেকশ্যনছ বিটুইন কম্পনেণ্টছ অফ আ কম্পিউটাৰ চিষ্টেম। সো ইয়াতে চোৱা ইণ্টাৰকানেকশ্যনছ ইটোত আমাৰ হ'ল ইনপুট ইউনিট। সো ইনপুট ইউনিটত আমাৰ কি থাকে, ইনপুট ডিভাইচবিলাক আছে আমাৰ ইয়াতে ইনপুট ডিভাইচৰ পৰা কি হয় আমাৰ ডাটাটো এইদৰে আমাৰ মেমৰি ইউনিটত যায়, য'ত আমাৰ ডাটা অলপ সময়ৰ কাৰণে থাকে কাৰণ এইটো আমাৰ টেম্পৰেৰী ষ্ট'ৰেজৰে। তাৰপিছত কি হয় আমাৰ চিপিউৰ নিৰ্দেশ মতে ডাটাখিনি আমাৰ ইয়াতে এলিউত কেলকুলেশ্যন হয়। কেলকুলেশ্যন হোৱাৰ পিছত ডাটাখিনি আমাৰ আকৌ মেমৰি ইউনিটত আহে আৰু মেমৰি ইউনিটৰ পৰা আমাৰ ডাটাটো আউটপুট ইউনিটত যায়। অৰ্থাৎ আউটপুট ইউনিট বুলি ক'লে যিকোনো এটা আউটপুট ডিভাইচ যিটো এটাচ হৈ আছে তাতে যাব, মনিটৰ হ'ব পাৰে, যদি প্ৰিণ্টাৰত যাব লাগে প্ৰিণ্টাৰত যাব। আৰু যদি আমাৰ আউটপুটটো দেখাব নালাগে, জাষ্ট ষ্ট'ৰ কৰিব লাগে, তেতিয়াহ'লে ই আমাৰ মেমৰি ইউনিটৰ পৰা ডাটাটো ছেভ কৰাৰ লগে লগে কি হ'ব আমাৰ ষ্ট'ৰেজ ইউনিটত যাব। অৰ্থাৎ ষ্ট'ৰেজ ইউনিটত যিটো আমাৰ ইয়াতে যিটো ছেকেণ্ডেৰী মেমৰি আমাৰ চিষ্টেমত থাকিব, যিটো হাৰ্ড ডিস্ক যদি কোনোবাই চিডিত ছেভ কৰিব বিচাৰে চিডিত যাব, নহ'লে পেন ড্ৰাইভ। চ' এইদৰে আমাৰ বেলেগ বেলেগ কম্পনেণ্টছ মাজত আমাৰ কানেকশ্যনছবিলাক থাকে। নেক্সট আমি চাই লৈছোঁ কম্পিউটাৰ এটা ব্লক ডায়েগ্ৰাম ইয়াতে মই দিছোঁ, য'ত কম্পিউটাৰৰ কিদৰে ডাটা ট্ৰান্সফাৰ হয়। ইয়াতে দিয়া আছে যে ইনপুট ইউনিটত কি হয় আমাৰ চিউৱেৰ ইনষ্ট্ৰাকশ্যন, ইয়াতে চিউৱে দিব ইনপুট ইউনিটক ইনষ্ট্ৰাকশ্যন দিয়াৰ পিছত ডাটাটো আমাৰ ইনপুট ডিভাইচৰ পৰা কি হ'ব মেমৰি ইউনিটত যাব। মেমৰি ইউনিটৰ ইনষ্ট্ৰাকশ্যন অলপ সময় থকাৰ পিছত আকৌ চিউৱেতে ইনষ্ট্ৰাকশ্যন দিয়াৰ লগে লগে মেমৰি ইউনিটৰ পৰা আমাৰ ডাটাটো ক'লৈ যাব আমাৰ এলিউত কেলকুলেশ্যন হ'ব। এলিউৰ পৰা ডাটা কেলকুলেশ্যন হোৱাৰ পিছত আকৌ ডাটাটো আমাৰ মেমৰি ইউনিটত আহিব আৰু যদি আউটপুট ডিভাইচত আমাৰ শ্ব' কৰিব লাগে তেতিয়াহ'লে আউটপুট ডিভাইচত যাব, নহ'লে আমাৰ ছেকেণ্ডেৰী ষ্ট'ৰেজ ইউনিটত আমাৰ এইটো ষ্ট'ৰ হৈ থাকিব সেইবাবে। চ' এইদৰে আমাৰ ডাটা ট্ৰান্সফাৰ হয়, বেলেগ বেলেগ কম্পনেণ্টছ যিবোৰ কানেক্টেড হৈ আছে চিষ্টেমত সেই কম্পনেণ্টছবিলাকৰ মাজত আমাৰ ডাটা ট্ৰান্সফাৰ হয়। চ' এই ব্লক ডায়েগ্ৰামটো বিভিন্ন এক্সামবিলাকতো আহে, আমাৰ কলেজৰ ফাৰ্ষ্ট ইয়েৰ বা 9-10তো আহে, ড্ৰ কৰিব দিয়ে। চ' নেক্সট আমি চাই লৈছোঁ যে চিমিলাৰিটি অফ ৱৰ্কিং, অৰ্থাৎ মানুহৰ কাম কৰাৰ সাদৃশ্য, মানুহৰ কাম কৰাৰ লগত আমাৰ কম্পিউটাৰৰ কাম কৰাৰ সাদৃশ্য আছে। যেনেকৈ কম্পিউটাৰৰ আমাৰ ইনপুট ডিভাইচ কীবৰ্ড মাউচ, তেনেকৈ আমাৰ মানুহৰো যেনেকৈ মানুহক যদি এটা কুৱেশ্যন কৰা হয় যে 2+3 কি হ'ব। চ' মানুহজনে মেথছত পেপাৰ ফৰ্মত যদি দিয়া হয় তেতিয়াহ'লে চাব। চ' আইটো হ'ব আমাৰ ইনপুট ডিভাইচ, অৰ্থাৎ কীবৰ্ডৰ যিটো আমাৰ কীবৰ্ড মাউচেৰে ডাটাটো লোৱা হ'ল, অৰ্থাৎ চকুৰে চালে বা যদি কাণেৰে যদি কোৱা হয় যে 2+3 বা যিকোনো নাম্বাৰ প্লাছ কৰে কেলকুলেশ্যনে যদি কোৱা হয়, চ' কাণেৰে শুনিব। চ' এই দুটা হ'ল আমাৰ মানুহৰ ক্ষেত্ৰত ইনপুট ডিভাইচ, যেনেকৈ আমাৰ কম্পিউটাৰৰ কীবৰ্ড এণ্ড মাউচ যিটো ইনপুট ডিভাইচ। তাৰপিছত মানুহৰ সেই নাম্বাৰকেইটা পোৱাৰ পিছত কেলকুলেশ্যনটো ক'ত হ'ব আমাৰ ইয়াতে ব্ৰেইনত হ'ব, অৰ্থাৎ যিটো কম্পিউটাৰৰ আমাৰ CPU। চ' ছেইম ৱেত আমাৰ মানুহেও কাম কৰে কম্পিউটাৰৰ নিচিনাকৈ, সেইটো দেখুওৱা হৈছে এই ডায়েগ্ৰামৰ সহায়ত। তাৰপিছত কেলকুলেশ্যনটো হোৱাৰ পিছত আমাৰ ৰিজাল্টটো আমাৰ কিহেৰে ওলাব, আমাৰ কম্পিউটাৰত যেনেকৈ আমাৰ আউটপুট ডিভাইচত ওলাই ৰিজাল্ট, তেনেকৈ কম্পিউটাৰ মানুহৰ কি হ'ব ব্ৰেইনত কেলকুলেশ্যনটো হোৱাৰ পিছত মুখেৰে ওলাব, অৰ্থাৎ মাউথ হ'ব আমাৰ ইয়াতে আউটপুট ডিভাইচ। চ' এইদৰে কম্পিউটাৰৰ কাম কৰাৰ পদ্ধতিৰ লগত মানুহৰ কাম কৰাৰ পদ্ধতিও সাদৃশ্য আছে। চ' নেক্সট আমাৰ আছে মেমৰি। এতিয়া আমি চাম মেমৰি হ'ল কম্পিউটাৰৰ এনেকুৱা এটা পাৰ্ট য'ত আমাৰ ডাটা আৰু ইনষ্ট্ৰাকশ্যনবিলাক, অৰ্থাৎ তথ্য আৰু নিৰ্দেশনাবিলাক আমাৰ কম সময়ৰ বাবে বা দীঘলীয়া সময়ৰ বাবে আমি সংৰক্ষণ কৰি থ'ব পাৰোঁ। এতিয়া আমি চাম যে কোনবিলাক মেমৰি আমি কম সময়ৰ বাবে সংৰক্ষণ কৰি থ'ব পাৰোঁ আৰু কোনবিলাকত আমি ডাটা দীঘলীয়া সময়ৰ বাবে সংৰক্ষণ কৰি থ'ব পাৰোঁ। চ' মেমৰি আমাৰ দুই প্ৰকাৰৰ থাকে, এটা প্ৰাইমেৰী মেমৰি আৰু এটা আমাৰ ছেকেণ্ডেৰী মেমৰি। ইয়াতে দিয়া আছে প্ৰাইমেৰী মেমৰি আৰু ছেকেণ্ডেৰী মেমৰি। ইয়াতে মই ডায়েগ্ৰাম হিচাপে এইটো মই ড্ৰ কৰি দিছোঁ। চ' ইয়াতে প্ৰাইমেৰী মেমৰি দুই প্ৰকাৰত দিয়া হৈছে। এতিয়া আমি চাম যে প্ৰাইমেৰী মেমৰি কাক বোলে আৰু ছেকেণ্ডেৰী মেমৰি কাক বোলে চাম। চ' প্ৰাইমেৰী মেমৰিক আমি ইণ্টাৰনেল মেমৰি বুলি কওঁ আৰু প্ৰাইমেৰী মেমৰিক আমি মেইন মেমৰি বুলিও কওঁ। এইটো প্ৰশ্ন আহে যে মেইন মেমৰি কোনটো কোৱা হয়। প্ৰাইমেৰী মেমৰিক আমি মেইন মেমৰি কওঁ আৰু এইটোক ইণ্টাৰনেল বুলিও কোৱা হয়। আৰু প্ৰাইমেৰী মেমৰি হ'ল আমাৰ এনেকুৱা এটা মেমৰি যিটো আমাৰ অস্থায়ী, অৰ্থাৎ প্ৰাইমেৰী মেমৰিত যিবোৰ কণ্টেণ্টছ থাকিব। প্ৰাইমেৰী মেমৰি দুই প্ৰকাৰৰ, প্ৰথমতে ৰেম আৰু ৰোম, কিন্তু ৰোমৰ বাহিৰে ৰেম যিটো, সেই ৰেমটোৰ কথা কোৱা হৈছে একচুৱেলি প্ৰাইমেৰী মেমৰি বুলি ক'লে। চ' প্ৰাইমেৰী মেমৰি হ'ব অস্থায়ী, য'ত অৰ্থাৎ ডাটাখিনি কি হয় যেতিয়ালৈকে কাৰেণ্ট আছে বা কম্পিউটাৰটো অন হৈ আছে তেতিয়ালৈকে থাকিব, আৰু যেতিয়া কাৰেণ্টটো গুচি যাব বা কম্পিউটাৰটো অফ হৈ যাব তেতিয়া আমাৰ কণ্টেণ্টছখিনি ডাটাখিনি নোহোৱা হৈ যাব।
আৰু এইটো আমাৰ সেকেন্ডাৰী মেমৰিতকে কম্পিউটাৰৰ প্ৰাইমাৰী মেমৰিটো বহুত সৰু থাকে আৰু আমাৰ ইয়াৰ স্পিডটো বহুত কম থাকে প্ৰাইমাৰী মেমৰিত আৰু ই আমাৰ প্ৰাইমাৰী মেমৰি কি কৰে সেকেন্ডাৰী মেমৰিৰ লগত আমাৰ পোনপটীয়াকৈ যোগাযোগ কৰে কেনেকৈ পোনপটীয়াকৈ যোগাযোগ কৰে আমি ইয়াতে এই ডায়াগ্ৰামটোত আমি দেখিছোৱে যে ইয়াতে এইটো মেমৰি ইউনিট বুলি ক'লে আমি প্ৰাইমাৰী মেমৰি এই মেমৰি ইউনিট আমাৰ পোনপটীয়াকৈ ইয়াতে আমাৰ প্ৰসেসিং লগত যোগাযোগ কৰিছে কিন্তু ইয়াতে আমাৰ সেকেন্ডাৰী মেমৰিৰ লগত ডাইৰেক্টলি যোগাযোগ হোৱা নাই সেকেন্ডাৰী মেমৰিত আমাৰ তথ্যটো পাৰ্মানেন্ট ষ্ট'ৰ হৈ থাকে কিন্তু আমাৰ যদি ডাটাত কিবা কাম কৰিব লাগে তেতিয়া এইটো তথ্যটো আমি প্ৰাইমাৰী মেমৰি অৰ্থাৎ মেমৰি ইউনিটত আনিব লাগিব সো এইটো সেন্সত কোৱা হৈছে যে প্ৰাইমাৰী মেমৰি আমাৰ সিপিইউৰ লগত পোনপটীয়াকৈ যোগাযোগ কৰে নেক্সট আমাৰ আছে যে আমি প্ৰাইমাৰী মেমৰি কেই প্ৰকাৰৰ এটা হল RAM আৰু এটা হল আমাৰ ROM ইয়াতে দিয়া আছে ডায়াগ্ৰামত RAM আৰু ROM এতিয়া আমি এটা এটাকে চাম RAM কি আৰু ROM কি সো RAM টো হল আমাৰ random access memory ইয়াৰ ফুল ফৰ্ম টো হল আমাৰ random access memory এটো এক্সামত আহে আৰু এটুকু আমাৰ মেইন মেমৰি বুলি কোৱা হয় যেহেতু এটো প্ৰাইমাৰী মেমৰি সো ইয়াক মেইন মেমৰি বুলিয়ে কোৱা হয় আৰু RAMত কি হয় তথ্য আৰু আমাৰ নিৰ্দেশনাবিলাকক অতি কম সময়ৰ কাৰণে থাকে যেতিয়ালৈকে আমাৰ কাৰেন্টটো আছে আৰু এটো আমাৰ সেমিকন্ডাক্টৰ মেটেৰিয়েলে গঠিত হয় এই কাৰণে ইয়াৰ আমাৰ কি হয় খুব সেকেন্ডাৰী মেমৰিতকে ইয়াৰ দামটো বেছি থাকে সো ইট ইজ মোৰ এক্সপেন্সিভ দেন সেকেন্ডাৰী মেমৰি আৰু RAM আমাৰ দুই প্ৰকাৰৰ থাকে देयर आर टू टाइप्स অফ RAM এটা হল SRAM আৰু এটা হল আমাৰ DRAM SRAM ৰ ফুল ফৰ্মটো হল স্ট্যাটিক RAM আৰু DRAM ৰ ফুল ফৰ্মটো হল আমাৰ ডাইনামিক RAM ফুল ফৰ্ম বিলাকো আমাৰ আহে চাই লবা আৰু স্ট্যাটিক RAM টুকুৰ আমাৰ মেইন যেটো মেমৰি অৰ্থাৎ আমাৰ যেটো মেইন মেমৰি যেটা আমি মেইনলি কাম কৰো হেতুই আমাৰ স্ট্যাটিক RAM স্ট্যাটিক RAM টো আমাৰ বাৰে বাৰে ৰিফ্ৰেশ কৰিব না লাগে যেতিয়ালৈকে কাৰেন্ট থাকে আমাৰ ডাটাখিনি থাকে কিন্তু ডাইনামিক RAM টো কেনেকৈ আমি বাৰে বাৰে ৰিফ্ৰেশ কৰি থাকিব লাগে কাৰেন্টটো থাকিলেও আমাৰ ডাটাখিনি কি হয় নোহোৱা হৈ যায় হেতু হল আমাৰ স্ট্যাটিক RAM আৰু ডাইনামিক RAM ৰ মাজত পাৰ্থক্য ইয়াতে মই ডায়াগ্ৰামটো দিছো যে RAM টো দেখিবলৈ কেনেকৈ হয় ইয়াতে থাকে এনেকুৱা ধৰণৰ আমাৰ RAM টো থাকে সো ইয়াতে মই দিছো RAM ৰ ভাগবিলাক SRAM আৰু DRAM ROM টো মই দিয়া নাই নেক্সট আমি চাম ROM টো কি ROM ৰ কেই প্ৰকাৰ ROM ভাগটো চাম আমি নেক্সট আমি চাইছো ROM সো ROM হল আমাৰ ৰিড অনলি মেমৰি অৰ্থাৎ নামটোৱে কয় যে এটো ইয়াৰে থকা ডাটাখিনি আমি অকল পঢ়িবহে পাৰো আমি ইয়াতে চেঞ্জ কৰিব নোৱাৰো আৰু এটো আমাৰ পাৰ্মানেন্ট মেমৰি হয় কাৰেন্টটো যোৱাৰ পিছতো বা কম্পিউটাৰটো যদি সুইচ অফ কৰি দিও তথাপি ডাটাখিনি নোহোৱা হৈ যায় নেক্সট টাইম আমি কম্পিউটাৰ অন কৰিলে আমি ডাটাখিনি আমাক পাম ROM এটা ROMৰ ডাটাখিনি কোনবিলাক কম্পিউটাৰ যেতিয়া বনোৱাৰ সময়ত ম্যানুফ্যাকচাৰিং কৰাৰ সময়ত যিখিনি সেটিংস থাকে প্ৰগ্ৰাম হিচাপে কিছুমান ফিক্স প্ৰগ্ৰাম তাতে ইনষ্টল কৰা হয় সেই প্ৰগ্ৰাম বিলাককে আমাৰ জিবলা প্ৰগ্ৰাম ৰাখা এটো ROMৰ চিপৰ ভিতৰত ৰাখা হেকানে এটো পাৰ্মানেন্ট থাকে অৰ্থাৎ কম্পিউটাৰ আমাৰ কোনটো বাটন টিপিলে কম্পিউটাৰ অন হ'ব বা ইনপুট আউটপুট অপাৰেশন বা কম্পিউটাৰতে চলাবৰ কাৰণে জিবলা প্ৰগ্ৰাম সেই প্ৰগ্ৰাম বিলাকে আমাৰ ROMত থাকে হেকাৰণে আমাৰ ROMৰ মেমৰিটো আমাক পাৰ্মানেন্ট বুলি কোৱা হয় সো it is slower than RAMতকে আমাৰ ROM টো কি হয় খুব স্লো থাকে আৰু আমাৰ এটো আমাৰ দেখাত খৰুও থাকে RAM টো অলপ ডাঙৰ থাকে ROMতকে সো ইয়াতে মই ভাগবিলে ROM টো দেখিবলৈ এনেকুৱা হয় আৰু ইয়াতে মই ডিভিজনটো ডায়াগ্ৰামৰ সহায়টো দিছো ইয়াতে RAMৰ ভাগবিলাক দিয়া আছে আৰু ইয়াতে ROMৰ ভাগবিলাক দিয়া আছে ROM হল তিনি প্ৰকাৰৰ PROM EPROM আৰু EEPROM PROMৰ ফুল ফৰ্মটো হল প্ৰগ্ৰামেবল ৰিড অনলি মেমৰি EPROMৰ ফুল ফৰ্মটো হল ইৰেজেবল programmable read only memory আৰু EEPROM ৰ ফুল ফৰ্মটো হল electrically erasable programmable read only memory আমি এই ফুল ফৰ্মবোৰ চাইছো থিওৰিৰ পাৰ্ট 2 ভিডিও তোমালোকে কোনোবাই যদি চোৱা নাই এই ভিডিওটো চাই লবা সো ইয়াতে মই দিছো এতিয়া ROMক আমি এক্সপ্লেইন কৰিম ROM টো কি আমাৰ যে ROMত থকা ডাটাখিনি আমি কি কৰিব পাৰো এবাৰ ৰিপ্ৰগ্ৰাম কৰিব পাৰো আগতে আমি চাইছিলো যে ROMৰ ডাটাখিনি আমি চেঞ্জ কৰিব নোৱাৰো কিন্তু ইয়াতে ROMৰ নেক্সট আমাৰ এটা অলপমান ইমপ্ৰুভ কৰিবলৈ এটা ভাৰ্জন উলোৱা হল যেটো আমি PROM বুলি কওঁ অৰ্থাৎ প্ৰগ্ৰামেবল ৰিড অনলি মেমৰি অৰ্থাৎ ইয়াৰে থকা ডাটাখিনি আমি প্ৰগ্ৰাম কৰিব পাৰো অৰ্থাৎ এবাৰ আমি চেঞ্জ কৰিব পাৰো সেকেন্ড টাইম আমি চেঞ্জ কৰিব নোৱাৰো সো এটো আমাৰ older version of ROM অৰ্থাৎ ROMৰ পিছতে আমাৰ next version টো আছিল PROM তাৰপিছত it is completely covered by প্লাষ্টিকেৰে কভাৰ থাকে আৰু PROM দেখিবলৈ এনেকুৱা সো নেক্সট আমাৰ আহিছে EPROM অৰ্থাৎ erasable programmable read only memory অৰ্থাৎ EPROM টো হল আমাৰ কি হয় এটুক আমি নেক্সট আমি আৰু ইমপ্ৰুভ কৰি পেলে PROM টো ROMক আৰু ইমপ্ৰুভ কৰি পেলে বনাইছে যে ইৰেজেবল আমি ইৰেজ কৰিব পাৰো ডাটাখিনি বাৰে বাৰে মুছি থাকিব পাৰো কিন্তু কথাটো হল EPROM চিপটো আমি বাৰে বাৰে উলাব লাগিব উলাই আমি অতিবেগুনি ৰশ্মিৰ সহায়ত আল্ট্ৰাভায়োলেট ৰেৰ সহায়ত আমি ডাটাখিনি মুছিব পাৰো যিমান নিচা আমি যিমান বাৰ বিচাৰো ইমান বাৰে মুছি আকৌ নতুন প্ৰগ্ৰাম সেট কৰি থব পাৰো সো ইট ইজ কষ্টলিয়াৰ দেন PROMতকে আমাৰ এটো কষ্টলি হয় বেছি খৰচ হয় আৰু এটো ROMৰ এটা ইমপ্ৰুভড ভাৰ্জন হয়
কাৰণ প্ৰমৰ পিছতে EEPROM বনোৱা হৈছে সো ৰমৰ এটো এটা ইমপ্ৰুভড ভাৰ্জন আৰু এটা ট্ৰান্সপাৰেন্ট উইন্ডো ট্ৰান্সপাৰেন্ট এটা বক্স এটা আমাৰ কভাৰ হৈ থাকে নেক্সট আমাৰ আহিছে EEPROMৰ ফুল ফৰ্ম আগতে কৈছো ইলেক্ট্ৰিক্যালি ইৰেজেবল প্ৰগ্ৰামেবল ৰিড অনলি মেমৰি এইটোত আমি ইলেক্ট্ৰিক চাৰ্জৰ সহায়ত আমি বাৰে বাৰে যিমান বাৰ ইচ্ছা আমি কি কৰিব পাৰো কন্টেন্টস খিনি আমি মুছি আগো নতুনকে আমি প্ৰগ্ৰাম সেট কৰি থব পাৰো আৰু এইটো আমাৰ EEPROMতকে অলপ কষ্টলি হয় আকৌ আমাৰ এইটো অপেক প্লাষ্টিক বক্সৰ ভিতৰত আমাৰ এইটো এটা কভাৰ হৈ থাকে সো আৰু EEPROM দেখিবলৈ আমাৰ এনেকুৱা হয় Next, cache memory to খুব fast memory, ৰেমতকেও বহুত fast memory যিটো আমাৰ CPU আৰু ৰেমৰ মাজত থোৱা হয় কিতিয়াবা কি হয় CPU আমাৰ ৰেমটো হল সেকেন্ডাৰী মেমৰিতকে ফাষ্ট কিন্তু আকৌ ৰেমতকে ফাষ্ট হল cache memory আৰু CPU ৰ স্পিডটো আটাইতকৈ বেছি তো CPU যেতিয়া ৰেমৰ পৰা ডাটাটো ফেচ কৰে তেতিয়া CPU ৰ স্পিড আৰু ৰেমৰ স্পিডটো নিমিলে গৈ তেতিয়া CPU কেতিয়াবা ৰখি থাকিব লগা হয় ৰেমৰ পৰা ডাটাখিনি আহি পাওতে দেৰি হয় তো তেনেকুৱা ক্ষেত্ৰত কি কৰা হৈছে cache memory এটা থোৱা হৈছে RAM আৰু CPU ৰ মাজত ডাটা ট্ৰান্সফাৰটো খুব স্পিডত হৈ যায় আৰু কম্পিউটাৰ পাৰফৰম্যান্সটো ভাল হৈ যায় সো ইট ইজ আ স্মল সৰু সাইজৰ মেমৰি আৰু আমাৰ এটো অলপ সময়ৰ কাৰণেহে আমাৰ ডাটা ষ্টৰ কৰি থব পাৰে ৰেমৰ আৰু ৰেমতকে আমাৰ কম পৰিমাণৰ ডাটাহে আমাৰ এতে ক্যাশেত থব পাৰে আৰু ইট ইজ কষ্টলিয়াৰ দেন ৰেমতকে দাম বেছি হয় আৰু ইয়াতে আমাৰ ক্যাশ মেমৰিত কোনবিলাক ডাটা থাকে যিবোৰ ডাটা সঘনাই আমাৰ লাগি থাকে CPU সেই ডাটা বিলাকে আমাৰ ক্যাশ মেমৰিত থোৱা হয় যাতে CPU এ বাৰে বাৰে ৰেমত যাব লগিয়া নহয় ক্যাশ মেমৰিৰ পৰা যাতে ডাটাখিনি লৈ লব পাৰে আৰু প্ৰসেসিংটো আৰম্ভ কৰি দিব পাৰে নহলে সময় বেছি যাব CPU ৰ টাইম বেছি যাব আৰু আলটিমেটলি কি হ'ব কম্পিউটাৰটো স্লো হ'ব সো সেইভাবে ক্যাশ মেমৰিটো আমাৰ দিয়া হৈছে ইয়াতে আমি ডায়াগ্ৰামৰ সহায়ত চাম ইয়াতে এইটো আমাৰ সেকেন্ডাৰী মেমৰি অৰ্থাৎ আমাৰ সেকেন্ডাৰী ষ্টৰেজ ডিভাইস বুলি হাৰ্ড ডিস্ক এবিলাক আহি যাব তো ইয়াৰ পৰা কি হয় আমাৰ ডাটাখিনি যেটা প্ৰসেস কৰিব লাগে সেভ হোৱা ডাটাখিনি আমি কি কৰিব লাগে সেভ হোৱা ডাটা ওপৰত যদি ক্যালকুলেশন কৰিব লাগে CPU তেতিয়াৰে সাপোতে পিছত আমি এই ফাইলটো বা ডাটাখিনি আমি ইয়াতে ৰেমত আনিব লাগিব ৰেমত আমাৰ ক্যালকুলেশন হ'ব ৰেমৰ পৰা ডাটাটো আমাৰ ক'ত যাব CPU ত যাব CPU যাওতে আমাৰ কি হ'ব কিতেবা বহুত সময় লাগি যায় সেই কাৰণে কি হৈছে এতে মাজত RAM আৰু CPU ৰ মাজত এটা ক্যাশ মেমৰি দিয়া হৈছে যেতিয়া সেই কাৰণ যেতিয়া CPU ৰ আমাৰ ডাটা লাগে কিছুমান ডাটা তেতিয়া হলে কি হয় পটকে ৰেমত নুজুৱাকে এই ডাটাখিনি আহি ক্যাশ মেমৰিৰ পৰা লৈ ইয়াতে কামখিনি আৰম্ভ কৰিব পাৰিব সেই কাৰণে কি হৈছে এটা ক্যাশ মেমৰিটো প্লেস কৰা হৈছে যাতে কম্পিউটাৰ পাৰফৰম্যান্সটো ভাল হয় সো এইদৰে আমাৰ কি হয় কম্পিউটাৰ ফাংশন বিলাক হয় Next আমি এতিয়া যদি এটা এক্সাম্পল সহায় বুজাও RAM ক্যাশ মেমৰি সেকেন্ডাৰী মেমৰি আমাৰ ঘৰত স্টাডি টেবুলটো আছে আৰু বুক শেলফ আছে আমি বুক বিলাক ক'ত সংৰক্ষণ কৰি থওঁ বুক শেলফত অৰ্থাৎ বুক শেলফটো আমাৰ সেকেন্ডাৰী মেমৰি হ'ব তাৰপিছত আমাৰ যদি কিতাপ এখন পঢ়িব লাগে তেতিয়া আমি স্টাডি টেবুলত আনি পেলে পঢ়ো তেনেকৈ আমি পঢ়াৰ পিছত তাৰপিছত কি হয় আমি কিতাপখন পঢ়িলো পঢ়াৰ পিছত কিতাপখন আকৌ আমি ক'ত থৈ দিও আমি বুক শেলফত থৈ দিও অৰ্থাৎ সেকেন্ডাৰী মেমৰি ষ্টৰ হোৱা ডাটাটো আমি কাম কৰাৰ বাবে ওপেন কৰি পেলে আমি ৰেমত আনিলো ৰেমত ক্যালকুলেশনটো কৰা হৈ গল CPU কৰিলে তাৰপিছত আকৌ কি হ'ল আমি সেভ কৰাৰ লগে লগে কি হ'ল ৰেমৰ ডাটাখিনি আকৌ সেকেন্ডাৰী মেমৰি ষ্টৰ হৈ গল এইটো আমি ৰিয়েল লাইফ এক্সাম্পলৰ লগত আমি RAM আৰু সেকেন্ডাৰী মেমৰিটো বুজি ল'ব পাৰো আৰু এটা কথা যে আমি যদি কম্পিউটাৰ টেবুল স্টাডি টেবুলৰ সাইজটো যদি বেছি ডাঙৰ তেতিয়া আমি বেছি কিতাপ আমি বুক শেলফৰ পৰা আনি আমি থব পাৰো তেনেকুৱা ৰেমৰ সাইজটো যদি বেছি ডাঙৰ হয় তেতিয়া আমি ডাঙৰ সাইজৰ ফাইল বিলাক তেতিয়ালে আমি ৰেমত আনিব পাৰো কম্পিউটাৰটো স্লো নহয় কাৰণ আমাৰ কি হয় যেতিয়া ফাইল যেতিয়া ৰেমটো আমাৰ কম থাকে যেনেকৈ 2GB ৰেম থাকে আৰু ফাইলটো যদি সাপোজ 3GB 4GB ৰ ফাইল এটা যদি থাকে তেতিয়া যেতিয়া ৰেমত আহে তেতিয়া কি হয় পটককে ওপেন নহয় ঘূৰি থাকে তেনেকৈ প্ৰসেসিং নহয় সেই কাৰণে কি কম্পিউটাৰটো স্লো হৈ যায় সেই কাৰণে আমাৰ কি হয় ৰেমটো সদায় আমাৰ বঢ়াই ল'ব লাগে আৰু ৰেমটো আমাৰ যেতিয়া সেই কাৰণে ৰেমটো যেটো সেমিকন্ডাক্টৰ মেটেৰিয়েলি গঠিত হয় কাৰণে ৰেমৰ সাইজটো বেছি ভাল লাগিলে কম্পিউটাৰৰ দামটো বাঢ়ি যায় সো এই ধৰণে আমি ৰিয়েল লাইফ এক্সাম্পলৰ লগত RAM আৰু সেকেন্ডাৰী মেমৰিটো তুলনা কৰিব পাৰো নেক্সট ক্যাশ মেমৰি যদি বুলি কওঁ আমি যেনেকৈ কিতাপ এখন যেনেকৈ ডিকশনাৰীখন আমাৰ ৰেগুলাৰ লাগি থাকে সদায় লাগি থাকে পঢ়াৰ সময়ত সো ডিকশনাৰীখন যদি আমি আমাৰ যত বহু আমি পঢ়ো তাৰে ওচৰতে আমি থৈ দিব পাৰো তো যেতিয়া আমাৰ ওৱৰ্ড চাবলৈ পটককে আমি ডিকশনাৰীৰ পৰা চাব পাৰো আমি বুক শেলফৰ পৰা আনিব নালাগে তেনেকৈ ক্যাশ মেমৰিটোক আমি এদৰে ভাবিব পাৰো যে ক্যাশ মেমৰিটো আমাৰ স্পিডটো কম্পিউটাৰ স্পিডটো বঢ়াৰ কাৰণে থোৱা হৈছে RAM আৰু CPU ৰ মাজত যাতে CPU যিখিনি সঘনাই যিবিলাক ডাটা লাগি থাকে ক্যাশ মেমৰিৰ পৰা লৈ ক্যালকুলেশন কৰিব পাৰে আকৌ তাতে থৈ দিব পাৰে সো এই ধৰণে আমি ক্যাশ মেমৰি RAM আৰু বুক শেলফক আমি ৰিয়েল লাইফ এক্সাম্পলৰ লগত আমি বুজিব পাৰো যাতে সহজতে আমাৰ মনত থাকে নেক্সট আমি চাই লৈছো ইয়াতে আমি মই ডায়াগ্ৰাম দিছো যত মই ভাগবিলাক দিছো প্ৰাইমাৰী মেমৰি ইন্টাৰনেল মেমৰি প্ৰাইমাৰী মেমৰি ইন্টাৰনেল মেমৰি বুলি কোৱা হয় সেকেন্ডাৰী মেমৰি এক্সটাৰ্নেল বুলি কোৱা হয় সো ইয়াতে প্ৰাইমাৰী মেমৰি আৰু এটা নাম ইয়াতে মেইন মেমৰি বুলি কোৱা হয় মেইন মেমৰিটো ইতে মোৰ দিয়া নহল
সো এইটো আৰু এটা নাম সো প্ৰাইমাৰী মেমৰি তিনটা নাম আৰু এটা সেকেন্ডাৰী মেমৰি আৰু এটা নাম আছে অক্সিলাৰী বুলি অক্সিলাৰী বুলিও কোৱা হয় আৰু ইয়াতে ভাগবিলাক দিছো RAM ROM এইগেটা ভাগ আৰু ইয়াতে আমাৰ সেকেন্ডাৰী মেমৰি এক্সটাৰ্নাল মেমৰি আৰু আহিব আমাৰ পেন ড্ৰাইভও আহিব এইবোৰ মই থিওৰি পাৰ্ট 2 ভিডিও দিছো আৰু এটা SSD আহিব সলিড ষ্টেট ড্ৰাইভ যেটো আমাৰ হাৰ্ড ডিস্কতকে বহুত বেছি ফাষ্ট বহুত বেছি পাৱাৰফুল হয় এটো লগালে আমাৰ কি হয় কম্পিউটাৰ স্পীডটো বাঢ়ে সো আজিৰ ভিডিওটি ইমানতে আছিল মোৰ কম্পিউটাৰ মেমৰি মই ডিটেইলছত বুজালো তোমালোকে মেমৰি বুজি পাইছা সাগে গোটেখিনি তোমালোকে ভিডিওটো কেনে পালা মোক কমেন্ট সেকশনত জনাবা আৰু ভিডিওটো ভাল পালে তোমালোকে লাইক কৰিবা শেয়াৰ কৰিবা চেনেলটো সাবস্ক্ৰাইব কৰি থবা সো লগ পাম আকৌ পৰৱৰ্তী ভিডিওত আৰু এটা নতুন বিষয়ৰ সৈতে আজিৰ ভিডিওটি ইমানতে শেষ কৰিছো থ্যাংক ইউ